যিটো আমাৰ অসমত পৰিৱৰ্তনৰ আমি এটা কথা লক্ষ্য কৰিছোঁ যে বিগত যিটো আমাৰ অসমত পৰিৱৰ্তনৰ দৌৰ আছিল জাতি মাটি বেটি ৰক্ষাৰ শ্লোগান দি পেলাই বিজেপি নেতৃত্বাধীন চৰকাৰ 2016 চনতে আহিছিল। 2016 চনত বিজেপি চৰকাৰ অহাৰ পিছৰে পৰাই প্ৰথমতে আৰম্ভ হৈছিল উচ্ছেদ অভিযান। সেই পুনৰবাৰ দ্বিতীয়বাৰো সেই একেই লক্ষণ দেখা গৈছে যেন বিজেপি নেতৃত্বাধীন যি চৰকাৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ নেতৃত্বত গঠিত হ'ল, আজি পুনৰবাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰৰ দিনতেই দ্বিতীয়বাৰৰো উচ্ছেদ অভিযান আৰম্ভ হৈছে। আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যেন যিহেতু কৰোণা মহামাৰীৰ কাৰণে মানুহখিনি ঘৰৰ ভিতৰতে আৱদ্ধ থাকিবলৈ নিৰ্দেশ জাৰি কৰিছে চৰকাৰে, মিনি লকডাউন দিছে, কিন্তু আমি এটা কথাও জানো যেন এইটো হৈছে সম্পূৰ্ণ অগণতান্ত্ৰিক, অমানৱীয় আক্ষেপ দিছোঁ আমি মুছলিম ছাত্ৰ সন্থাই আৰু তীব্ৰভাৱে গৰিহণা দিছোঁ যেন আজি এই বিপদৰ সময়ত মানুহখিনিক উচ্ছেদ কৰা হ'ল। ইয়াৰ আৰু ৰহস্য কি? আমি এটা কথা জানো যেন গুৱাহাটী উচ্চ ন্যায়ালয়ে ইতিমধ্যেই 10 মে তাৰিখে উচ্ছেদ সম্পৰ্কে এটা জাননী জাৰি কৰিছে আৰু উচ্ছেদ সম্পূৰ্ণৰূপে বন্ধ কৰিছে, কিন্তু তথাপিও এটা নিৰ্দিষ্ট সম্প্ৰদায়ক টাৰ্গেট কৰি কিয় উচ্ছেদ অভিযান চলোৱা হ'ল সেয়া কিন্তু ৰহস্যৰ আৱৰ্তত আমি মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দেৱক আমি আহ্বান জনাওঁ মুছলিম ছাত্ৰ সন্থাৰ ফালৰ পৰা যেন তেখেতে ৰাজধৰ্ম পালন কৰক আৰু এই উচ্ছেদৰ আগতে মানুহখিনিক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰক, কাৰণ এই মানুহখিনি কোনো সন্দেহযুক্ত নাগৰিক নহয় বা ঐবধে বিদেহী নহয়। আজি বিভিন্ন পক্ষই কিন্তু এওঁলোকক বিদেহী বা সন্দেহযুক্ত কৰি পেলাই প্ৰচাৰ কৰিছে, কিন্তু আচলতে কি আমি ক'ব বিচাৰিছোঁ যেন চতিয়াটো জামুগুৰি হাটতো যি উচ্ছেদ হৈছিলে তাত থকা মানুহখিনিক কিন্তু সন্দেহযুক্ত কৈছিলে, কিন্তু আমি সৰজমিন তদন্ত কৰি এটা কথা ক'ব বিচাৰিছোঁ যেন তাত থকা মানুহখিনি আচলতে ভাৰতীয় নাগৰিক। তেওঁলোক হৈছে ব্ৰহ্মপুত্ৰ গৰাখহনীয়া তাণ্ডৱৰ ফলত মাটি বেটি হেৰুওৱা একো একোজন প্ৰকৃত ভাৰতীয় নাগৰিক। আজি ব্ৰহ্মপুত্ৰ খহনীয়াৰ ফলত যিবিলাক মানুহ খাবলৈ নাই, পিন্ধিবলৈ নাই, তেওঁলোকে ক'ত আশ্ৰয় ল'ব? আৰু সেই আশ্ৰয়স্থল হিচাপে তেওঁলোকে কি কৰিছে? চৰকাৰী মাটিত ঘৰ সাজি বাবা কৰি আছিলে। আমি জানো যেন এই মানুহখিনি কিন্তু বিদেহী নহয় বা তেওঁলোক সন্দেহযুক্ত নহয়, কিন্তু পেটৰ তাৰণাত বা আজি তেওঁলোকৰ ভূমি নাই বুলিহে তেওঁলোকে চৰকাৰী মাটিত বাবা কৰি আছিলে। চৰকাৰে কি কৰিব লাগিছিল, তেওঁলোকৰ দায়িত্ব কি আছিল? প্ৰথমতে এটা জৰীপ কৰি পেলাই এই মানুহখিনি আচলতে কেওঁৰ পৰা আহিল, কেনেকৈ আহিল বা কি কথা, তেওঁলোকৰ কি অভাৱ অভিযোগ, এই মানুহখিনি যদি গৰাখহনীয়া অঞ্চলৰ মানুহ হয় এই মানুহখিনিক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিছিল, তাৰপিছত উচ্ছেদ কৰিব লাগিছিল। কিন্তু জাননী দিয়াৰ 24 ঘণ্টা নহওঁতেও হোজাই জিলা প্ৰশাসনে কিয় উচ্ছেদ কৰিবলগীয়া হ'ল এয়া কিন্তু ৰহস্য আৱৰ্তন। গতিকে আমি মুছলিম ছাত্ৰ সন্থাই আহ্বান জনাওঁ যেন এই মানুহখিনিৰ পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰক, তাৰপিছত বাকী চিন্তা কৰক চৰকাৰে উচ্ছেদ সম্পৰ্কটোৰ পিছত চিন্তা কৰক। গতিকে আমাৰ এটা আহ্বান থাকিব অনাগত দিনতো যাতে গোটেই সময়ত যি আপোনালোকে উচ্ছেদ অভিযানৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে সেই উচ্ছেদ আৰম্ভ কৰাৰ আগতে অন্তত মানুহখিনিক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰে যেন এয়াই মুছলিম ছাত্ৰ সন্থাৰ ফালৰ পৰা আমাৰ দাবী, অন্যথা আমি মুছলিম ছাত্ৰ সন্থাই গণতান্ত্ৰিকভাৱে আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। আমি এটা